রাইসকল এই ট্রেনখনে আমাৰ ট্রেন লিখা আছে সক এখন হৈ যাব এখন ট্রেন এবোৰ সেকেন্ড ক্লাস বগি হয় আমাৰ 11 নম্বৰ 9 নম্বৰ 5 নম্বৰ 3 নম্বৰ 1 নম্বৰ সবতে আছে গতিকে টিটি আহিলে কৈ দিব গ্রুপ টিকেট আছে 11 নম্বৰ তামনাগৰ টিকেটটো আমি দেখাই দিম বা আমাক কিবা দরকার হলে আমাক মাতি দিব এয়া আমি দেখাইছো এটো আমাৰ বগি নম্বৰ ইয়াৰ পৰা ষ্টাৰ্ট হোৱা নাই অকণমান আগৰ পৰা ষ্টাৰ্ট হৈছে 11 নম্বৰ পৰা এইবোৰ জেনেৰেল কোচ এইটো 11 নম্বৰ আৰু এনেকৈ কোচবোৰ লিখা আছে আপোনালোকে গ'লে দেখিব এইটো 10 নম্বৰ ডবা অ আমাৰ গোলাঘাটৰ কোনোবা আছে নেকি এইটো 10 নম্বৰ গোলাঘাট